প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ কাৰণে আমৰ আচাৰৰ ৰেচিপি এটা আগবঢ়ালোঁ। আমৰ আচাৰ খাই চাগে বেয়া পোৱা মানুহ খুব কম ওলাব আৰু ময়ো গোটেই আচাৰবিলাকৰ ভিতৰত আমৰ আচাৰবিধ খাই বেছিকৈ ভাল পাওঁ। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। গোটেইখিনি ষ্টেপ বাই ষ্টেপ দেখুৱাই যাম, ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব। আহক তেতিয়াহ'লে বেছি দেৰি নকৰি আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আচাৰ বনাবৰ কাৰণে ইয়াত মই 2 কেজি কেঁচা আম লৈছোঁ। আমখিনি ভালদৰে ধুই ৰ'দত শুকুৱাই লৈছোঁ ইয়াৰ পানীখিনি, বা কাপোৰ এখনে আপোনালোকে মোহাৰি ল'ব পাৰে। তাৰপিছতে এতিয়া টুকুৰা টুকুৰকৈ কাটি ল'ম। যিটো পাত্ৰত কাটিব চাব যাতে তাত অকণমানো পানী লাগি নাথাকে, আৰু কটাৰীখনো শুকান ল'ব। আমকেইটা এনেদৰে ফালি লৈ মাজৰ গুটিটো আঁতৰাই নিজৰ জোখত এনেদৰে টুকুৰা টুকুৰ কৰি ল'ব। এয়া মই এটা জোখত কাটি লৈছোঁ, বৰ বেছি ডাঙৰো কৰা নাই আৰু একেবাৰে সৰু কৰা নাই। এয়া মোৰ আমখিনি কাটি লোৱা হৈ গ'ল। এতিয়া এইখিনি নিমখত দি ৰাখিম। তাৰ কাৰণে মই ইয়াত ডাঙৰ কাঁচৰ বৈয়াম এটা লৈছোঁ। ইয়াৰ সলনি ডাঠ প্লাষ্টিকৰ বটল নাইবা ডাঙৰ কাঁচৰ বাতিবিলাকতো আপোনালোকে এনেকৈ ৰাখিব পাৰে। আৰু এই পদ্ধতিত যদি আপুনি আমৰ আচাৰ বনায় তেতিয়াহ'লে বছৰ ধৰি ভাল হৈ থাকে, অকণো বেয়া নহয়। এয়া মই কাটি লোৱা আমখিনি দিলোঁ, তাৰপিছতে নিমখ দিছোঁ। নিমখৰ পৰিমাণটো আপোনালোকে নিজৰ জোখ অনুসৰি দি ল'ব, যিমানখিনি আম লয় সেইমতে দি ল'ব। আৰু মন কৰিছে নিমখখিনি মই একেবাৰতে দি দিয়া নাই, যিহেতু মই বটলটোত একেবাৰতে ভৰাই লৈছোঁ, সেইকাৰণে এনেকৈ ভৰাইছোঁ যাতে নিমখখিনি ভালদৰে মিহলি হৈ যায়। এয়া আমখিনি ভৰাই লোৱা হৈ গ'ল। এতিয়া এইখিনি সাফৰ মাৰি 2 পৰা 3 দিনমানৰ কাৰণে ৰাখি থ'ম, যাতে অলপ কোমল হৈ যায়। আৰু বটলটো মাজে মাজে এনেকৈ লৰাই থাকিব। এয়া 2 দিনৰ পিছত দেখুৱাইছোঁ। মন কৰিছে আগতকৈ আমখিনি কিমানখিনি কমি গ'ল, লগতে এইখিনি কোমলো হ'ল আৰু ৰংটো এনেদৰে সলনি হৈ যায়। আপোনালোকে ইয়াতকৈ বেছি দিনো ৰাখিব পাৰে, মই 2 দিনেই ৰাখিছোঁ। মাত্ৰ আমখিনি ভালদৰে কোমল হ'ব লাগে, তেতিয়া ভাল হয়। এয়া আচাৰ বনাবৰ কাৰণে ধুনীয়া হৈছে। এতিয়া এইখিনি আচাৰ বনাব পৰা হ'ব। মই ইয়াক ফুটা থকা বাচন এটালৈ উলিয়াই ল'লোঁ আৰু ৰ'দলৈ উলিয়াই দিম। এতিয়া মই আমখিনি এনেদৰে চালনী এখনত মেলি দিছোঁ আৰু ভালদৰে শুকুৱাই ল'ম। ইয়াৰ পানীখিনি যাতে ভালকৈ শুকাই যায় সেইটো মন কৰিব। যেতিয়া ইয়াৰ সেমেকা ভাৱটো নাইকিয়া হ'ব, তাতকৈ আৰু শুকুৱাই থাকিব নালাগে, তেতিয়া আচাৰখিনি টান টান হয়, গতিকে সেইটোও মন কৰিব। আৰু মন কৰিছে আমখিনি মই এনেদৰে মঙহখিনি ওপৰৰ ফালে মুখখন কৰি দিছোঁ, যাতে সোনকালে শুকায়। আৰু এনেদৰে দিলে বেছিকৈ লৰাই মেলি নাথাকিলেও হয়। এয়া আমখিনি এনেকৈ এতিয়া শুকাবলৈ দিম। এইখিনি সময়তে আচাৰত ব্যৱহাৰ কৰা মছলাখিনি চাই লওঁ আহক। ইয়াত লৈছোঁ ডাঙৰ চামুচেৰে এচামুচ গোটা জিৰা, এচামুচ গোটা ধনিয়া, এচামুচ চফ দিয়াটো অপশ্যনেল হয়, কিন্তু আচাৰত চফ অকণমান দিলে গোন্ধটো ভাল হয়। আৰু লৈছোঁ শুকান জলকীয়া। জলকীয়াৰ পৰিমাণটো আপোনালোকে নিজৰ প্ৰয়োজন মতে ল'ব, যিমানখিনি জ্বলা খাব পাৰে সেইমতে ল'ব। আৰু যদি শুকান জলকীয়া দিব নিবিচাৰে তেতিয়াহ'লে পেকেটৰ গুড়ি মছলা ব্যৱহাৰ কৰিব। আৰু এখন প্লেটত লৈছোঁ ডাঙৰ চামুচেৰে 2 চামুচ বগা সৰিয়হ, এচামুচ ক'লা সৰিয়হ আৰু এচামুচ আজৱাইন। এইখিনি মই এইকাৰণেই বেলেগকৈ লৈছোঁ, কাৰণ সৰিয়হখিনি একেলগতে ভাজি দিলে সোনকালে ক'লা পৰি আহে, সেইকাৰণে মই বেলেগে বেলেগে লৈছোঁ। আৰু লৈছোঁ ডাঙৰ চামুচেৰে এচামুচ হালধি। হালধিৰ পৰিমাণটো আপোনালোকে নিজৰ প্ৰয়োজন মতে দিব, লগতে জোখমতে নিমখ আৰু এচামুচ চেনি। এতিয়া আমি গোটা মছলাখিনি অকণমান এনেকৈ শুকান কেৰাহী এখনত ভাজি ল'ম, তাৰপিছতে গুড়ি কৰি ল'ম। প্ৰথমতে মই শুকান জলকীয়া, জিৰা, ধনিয়া আৰু চফখিনি দি কম জুইত 1 মিনিটমান এনেকৈ লৰাই লৰাই ভাজি লৈছোঁ। তাৰপিছতে সৰিয়হখিনি দি দিছোঁ আৰু সৰিয়হখিনি দিও এনেকৈ 1 মিনিটমান ভাজি ল'ম। বেছি সময় মছলাখিনি ভাজি থাকিব নালাগে, কাৰণ ক'লা হৈ আহিলে তিতা হৈ যাব, সেইটো মন কৰিব। মাত্ৰ অকণমান গৰম হ'ব লাগে, তেতিয়া খুন্দিবলৈও ভাল হয়, লগতে গোন্ধটোও ভাল হয়। এইখিনি ভজা হৈ গ'ল। এতিয়া মই বাতি এটালৈ উলিয়াই ল'লোঁ আৰু এইখিনি অলপ ঠাণ্ডা হ'বলৈ দিম, তাৰপিছতে খুন্দি ল'ম। এতিয়া মই মছলাখিনি মিক্সিতে খুন্দি আনিলোঁ আৰু মন কৰিছে বহুত বেছি মিহি কৰা নাই। আচাৰৰ মছলাখিনি এনেকুৱা ধৰণৰ হৈ থাকিলেহে খাবলৈ বেছি ভাল হয়, গতিকে বৰ বেছি মিহি কৰিব নালাগে। এতিয়া এইখিনি ছাইডত ৰাখি দিম আৰু আমি আচাৰখিনি বনাই লওঁ আহক। এতিয়া কেৰাহী এখন পাতিলোঁ। কেৰাহী গৰম হ'লত ইয়াতে জোখমতে মিঠাতেল দিছোঁ। তেল আপোনালোকে নিজৰ প্ৰয়োজন মতে দি ল'ব।
যিমানখিনি আম লয় সেইটো হিচাপত দিব আৰু তেল অলপ সৰহকৈ দি থ'লে আচাৰখিনিও বহুদিনলৈ ভাল হৈ থাকে। যদি আপুনি ভিনেগাৰ ব্যৱহাৰ নকৰে তেতিয়াহ'লে তেলৰ পৰিমাণটো বেছিকৈ দিব। এতিয়া তেলখিনি ভালদৰে গৰম হ'বলৈ দিম। তেলখিনি ভালদৰে গৰম কৰি ল'ব, কিন্তু একেবাৰে ধোঁৱা ওলোৱালৈকে গৰম কৰিব নালাগে, যিহেতু আচাৰখিনি এনেকৈ অকণমান ভাজি পেলাই বনাম সেইকাৰণে। আৰু এয়া ৰ'দৰ পৰা আমখিনি আনিলোঁ, দেখিছে ধুনীয়াকৈ শুকালে, ইয়াত অকণমানো সেমেকা ভাৱ নাই। এনেদৰে কৰি চাব, যদি পানী ওলাই যায় তেতিয়াহ'লে গম পাব যে ভালদৰে শুকোৱা নাই। এয়া তেলখিনি ভালদৰে গৰম হ'ল। এতিয়া ইয়াতে মই চেনিখিনি দি দিছোঁ। এনেদৰে তেলতে চেনি অকণমান দি দিলে আচাৰৰ ৰংটো ধুনীয়া হয়। এয়া দেখিছে চেনিখিনি ৰঙা হৈ ওপৰলৈ উঠি আহিছে। গেছৰ ফ্লেমটো কমাই দিব আৰু লগে লগে ৰ'দৰ পৰা আনি থোৱা আম কেইটুকুৰা দি দিব আৰু এখন শুকান হেতাৰ সহায়েৰে এনেদৰে তল ওপৰ কৰি দিব। আচাৰখিনি লৰাওঁতে একেবাৰে সাৱধানে লৰাব, কাৰণ তেলত দিয়াৰ পিছত আমখিনি যিহেতু কোমল হৈ যায়, গতিকে সেইটোও মন কৰিব। এতিয়া কম জুইত এনেকৈ 2 মিনিটমান ভাজি ল'ম। এইদৰে যদি তেলতে আচাৰখিনি অকণমান সময় ভাজি দিয়ে তেতিয়াহ'লে বহুত কোমল হয়। আপুনি যদি আগতে এই পদ্ধতিৰে বনোৱা নাই তেতিয়াহ'লে এবাৰ বনাই চাবচোন, তেতিয়াই গম পাব। এয়া 2 মিনিটমানৰ পিছত ইয়াতে মই হালধি আৰু নিমখখিনি যোগ কৰি দিছোঁ। নিমখৰ পৰিমাণটো আপোনালোকে নিজৰ হিচাপত দিব আৰু পাৰিলে এবাৰ চেক কৰি ল'ব, যিহেতু আমখিনি আমি নিমখত আগতীয়াকৈ থৈ দিয়া আছিলে, গতিকে নিমখটো বেছি হৈ গ'লেও খাই ভাল নালাগিব। এয়া দিয়াৰ পিছত গোটেইখিনি ভালদৰে লৰাই দিলোঁ আৰু যিখিনি গুড়ি মছলা আছিলে সেইখিনি একেবাৰে শেষত যোগ কৰিম। তেতিয়া আচাৰখিনি খাবলৈ বেছি ধুনীয়া হয়, লগতে গোন্ধটোও ভাল হয়। আজি আচাৰৰ ৰংটো ভাল হ'বৰ কাৰণে মই কাশ্মীৰী ৰেড চিলি পাউডাৰ ব্যৱহাৰ কৰা নাই। আপোনালোকে যদি ইচ্ছা কৰে তেতিয়াহ'লে কাশ্মীৰী ৰেড চিলি পাউডাৰটো এইখিনি সময়তে এচামুচমান যোগ কৰি দিব। আচাৰখিনি মই 3 মিনিটমান এনেদৰে ভাজি ল'লোঁ। এতিয়া একেবাৰে শেষত গুড়ি মছলাখিনি যোগ কৰি দিছোঁ আৰু এইখিনিও ভালদৰে মিহলাই দিছোঁ। মন কৰিব, আচাৰখিনি মই বহুত সময়ো ভাজি থকা নাই। 3 পৰা 4 মিনিটমান সময় ভাজিলেই হ'ব, তাতকৈ আৰু বেছি ভাজি থাকিব নালাগে, কাৰণ বেছি কোমল হৈ গ'লেও গোটেইখন ভাগি ছিগি যাব। আৰু একেবাৰে শেষত ইয়াত আচাৰখিনি যাতে বেছি দিন ভাল হৈ থাকে, সোনকালে ভেঁকুৰ নুঠে বা ইয়াৰ গোন্ধটোও ভাল হ'ব, সেইকাৰণে ইয়াতে মই ডাঙৰ চামুচেৰে এচামুচ ভিনেগাৰ যোগ কৰি দিছোঁ আৰু এইখিনিও ভালদৰে লৰাই দিছোঁ। আপুনি যদি ভিনেগাৰ দিব নিবিচাৰে তেতিয়াহ'লে ইয়াত তেলৰ পৰিমাণটো সৰহকৈ দিব, যাতে আচাৰখিনি তেলত ডুব গৈ থাকে আৰু ঘনাই ৰ'দত দি থাকিব। তেতিয়া আচাৰখিনি বহুত দিনলৈ খাই থাকিব পাৰিব। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি আচাৰখিনি এটা শুকান বাতিলে উলিয়াই ল'লোঁ আৰু এতিয়া এইখিনি সম্পূৰ্ণৰূপে ঠাণ্ডা হ'বলৈ দিম, তাৰপিছতে বৈয়ামত ভৰাই ৰাখিম। আচাৰখিনি সম্পূৰ্ণৰূপে ঠাণ্ডা হ'ল। এতিয়া মই বটলত ভৰাই থ'ম। এটা কাঁচৰ বৈয়াম লৈছোঁ, বৈয়ামটো ভালদৰে ধুই ৰ'দত শুকুৱাই লৈছোঁ। চাব যাতে তাত অকণমানো পানী লাগি নাথাকে। এতিয়া আচাৰখিনি ভৰাই লৈছোঁ। এইখিনি আচাৰ আপুনি ইচ্ছা কৰিলে এতিয়া লগে লগেই খাব পাৰে, কিন্তু অলপ দিনৰ পিছত খাই বেছি ভাল লাগিব, কাৰণ আচাৰখিনি যিমানেই পুৰণা হয় খাবলৈ সিমানেই টেষ্টি হয়। গতিকে আপোনালোকেও এই পদ্ধতিৰে এবাৰ বনাই চাব আৰু কেনেকুৱা পালে জনাব। আচাৰ কেতিয়াও তিতা হাতেৰে নাইবা তিতা চামুচেৰে নুলিয়াব, মাজে মাজে ৰ'দত দি থাকিব, তেতিয়া বহু দিনলৈ খাই থাকিব পাৰিব। যদি ৰেচিপিটো চাই ভাল পালে লাইক কৰিব, ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব, যাতে আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকে। আকৌ এটা নতুন ৰেচিপিৰ সৈতে লগ পাম। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।